নমস্কাৰ বন্ধুসকল আৰু আপোনালোকে চাই আছে আৰিফ ৰিমিক্স ভিডিঅ' নামৰ এটা অসমীয়া ইউটিউব চেনেল। তো গাইজ আজি মই আনিছোঁ এনেকুৱা এটা টপিকৰ ওপৰত ভিডিঅ'। তো গাইজ কি এই টপিক জানিবলৈ চাই থাকক আমাৰ আজি বিশেষ ভিডিঅ'টি। গাইজ আৰু এটা কথা, তো গাইজ আজি মই আপোনালোকৰ কাৰণে আনিছোঁ এটা বিশেষ অফাৰ বা এটা গিভ আৱে, মানে এটা উপহাৰ। তো আপুনি এই অফাৰটো কেনেকৈ জিকিব পাৰিব, তো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চালে আপুনি চব গম পাই যাব। তো গাইজ আজি আমাৰ ভিডিঅ'টোৰ টপিক হৈছে যে আপুনি যদি এজন ইউটিউবাৰ হয় আপুনি নিশ্চয় চিনি পায় টিউববাডি কি, টিউববাডি। তো এই বস্তুটো আপোনাৰ মোবাইলত কেনেকৈ ইনষ্টল কৰিব। তো গাইজ আপুনি যদি নাজানে তো সম্পূৰ্ণ শেষলৈকে ভিডিঅ'টো চাই থাকক আৰু মই আপোনালোকক একদম সম্পূৰ্ণ ধুনীয়াকৈ বুজাই দিম। তো গাইজ ব'লক আজি আমাৰ বিশেষ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ চাওক, তো তাৰ কাৰণে আপুনি কি কৰিব লাগিব যে, তো গাইজ আপুনি এটা এপছ ডাউনলোড কৰিব লাগিব, যিটো মই ভিডিঅ'ৰ শেষত দেখাই দিম কেনেকৈ আপুনি ডাউনলোড কৰিব আৰু ক'ৰ পৰা ডাউনলোড কৰিব, আৰু মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপুনি তাৰপৰা গৈ ডাউনলোড কৰিব পাৰিব এপছটো। তো গাইজ এই যি ফায়াৰফক্স নামৰ এইটো যি ব্ৰাউজাৰটো দেখিছে, এই ব্ৰাউজাৰটো আপুনি ডাউনলোড কৰিব লাগিব। তো গাইজ এতিয়া টিউববাডি যিটো হয়, এই টিউববাডিটো আমি মোবাইলত ইনষ্টল কৰিব আমি নোৱাৰোৱেই, হয়নে নহয় বাৰু। এই টিপছটো ইমান নাইকিয়া, আপুনি চাব, আপুনি লাগিলে ইউটিউবত চাৰ্চ কৰি চাব পাৰিব। তো গাইজ আমি কম্পিউটাৰ এইটো একদম ইজি হয়, কিন্তু মোবাইলত নোৱাৰোঁ। তো তাৰ কাৰণে আপুনি কি কৰে, এই ফায়াৰফক্সটো দেখিছে এইটো আপুনি ডাউনলোড কৰি লওক। তো তাৰপাছত আপুনি এইটো অ'পেন কৰক আৰু ৰখিব, মই ডাইৰেক্ট কাটি পেলাই দেখাই দিছোঁ। দেখিছে এইখন ডাইৰেক্ট এনেকৈ এখন মেনু খোল খাব। তো তাৰপিছত কি কৰিব, আপুনি ইয়াত গৈ পেলাই এইটো যে ৰিকুৱেষ্ট ডেস্কটপ ছাইটত অ'কে কৰিব, আৰু তাৰপাছত আপুনি যিটো ইউটিউব দেখিছে আপুনি ইউটিউবটো ইয়াৰ লগত লিংক কৰাই ল'ব ইউটিউবটো। তাৰপিছত বাছ আপুনি ইয়াত অ'কে কৰি দিয়ক। অকণ টাইম লোডিং লোৱাৰ পাছত আপুনি দেখিব আপোনাৰ ইউটিউবৰ পেজটো অ'পেন হৈছে। তো গাইজ দেখিছে এই ধৰণে আপোনাৰ ইউটিউবৰ যিটো আপোনাৰ ইউটিউবটো এই ধৰণে কম্পিউটাৰৰ নিচিনাকৈ খোল খাব। তো গাইজ আপুনি যদি এজন ইউটিউবাৰ হয় তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকক, কাৰণ টিউববাডি যদি আমাৰ মানে মোবাইলত হওক বা কম্পিউটাৰত হওক যদি থাকে, তেন্তে হ'লে মানে আমাৰ এই বস্তুবিলাক কৰাটো আৰু বহুত ইজি হৈ যায়। আৰু আমি এটা কাম কৰিব পাৰিম, ইয়াৰ পৰা মানে তাত কিছুমান পপুলাৰ টেগ বা আমাৰ ভিডিঅ'বিলাক যদি ৰেংকত আনিবলগীয়া হয় বা মানে ছাজেষ্ট ভিডিঅ'ৰ লগত আনিবলগীয়া হয়, তো কাৰণে আমি এই টিউববাডিটো ইউজ কৰিব লাগে। তো এইটো এটা বহুত মানুহে ইউজ কৰে আৰু এইটো এটা বিৰাট ভাল এপ্লিকেশ্যন হয়। তো গাইজ তাৰ কাৰণে কি কৰিছে, যেতিয়া এই ধৰণে যেতিয়া আপোনাৰ পেজটো খোল খাব, তো গাইজ তাৰপাছত আপুনি কি কৰিব, এই ওপৰত যে আপুনি এই যিটো 3টা ফুট দেখিছে, এই 3টা ফুট, এই 3টা ফুটত আপুনি ক্লিক কৰিব লাগিব। এই 3টা ফুটটোত আপুনি ক্লিক কৰি দিয়ক, আৰু এতিয়া আপুনি এইখন অ'কে কৰাৰ পাছত এই যিটো দেখিছে এড ONS, তো গাইজ এই বস্তু আপুনি ক্লিক কৰি দিয়ক। তাত ক্লিক কৰাৰ পাছত অকণমান টাইম এনেকৈ লোডিং ল'ব। মই যিহেতু মোবাইলত টিউববাডিটো ইনষ্টল হৈ আছে, তো সেইকাৰণে এই ধৰণে দেখাই আছে, আপুনি দেখিবলৈ পাইছে। তো গাইজ আপোনাৰ এইটোৱে ওপৰত, আপোনাৰ মোবাইলত এইটো মাজৰটো দেখাই নাথাকে, মোৰ যিহেতু এইটো দেখাই আছে, আপোনাৰ মোবাইলত এইটো দেখাই নাথাকে, আপোনাৰ মোবাইলত এইটোৱে আৰু এইটোৱে দেখাই থাকিব। তো গাইজ তাত আপুনি কি কৰিব, তো গাইজ এই লাষ্ট তলৰ এইটো যিটো দেখিছে, এইটো আপুনি যিটো দেখিছে এইটো, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি যেতিয়া ক্লিক কৰিব আপোনাৰ ওচৰত এটা নতুন পেজ অ'পেন হ'ব। তো গাইজ নেটটো অলপ শ্ল', ক্ষমা কৰিব, এয়া আহিছে বাৰু। তো গাইজ এই পেজটো অ'পেন হোৱাৰ পাছত আপুনি কি কৰিব, তাত আপুনি এই যি দেখিছে ফাইন এড ONS, ইয়াত আপুনি চাৰ্চ কৰিব লাগিব। তো গাইজ ইয়াত অ'কে কৰক, আৰু ইয়াত আপুনি টাইপ কৰক TUBE, চৰি তেৰিকা। তো গাইজ আপুনি যেতিয়া টিউববাডি বুলি ইয়াত চাৰ্চ কৰিব, তো আপুনি তাত 1 নম্বৰতে আপুনি চাই ল'ব, এইটো প্ৰথম যি এই অপশ্যনটো দেখিছে আপুনি টিউববাডি যিটো চিনটো আপুনি দেখিছে, এইটোত আপুনি কি কৰিব, আপুনি ইয়াত ক্লিক কৰি দিব, চুই দিব। তো চোৱাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ অ'পেন হ'ব। তো গাইজ তাৰপিছত আপুনি কি কৰিব লাগিব, অলপ টাইম আপুনি এইটো যিটো চিন দেখিছে ইয়াত আপুনি ক্লিক কৰি দিব লাগিব, ইয়াত এড টু ফায়াৰফক্স। তো গাইজ ইয়াত আপুনি যেতিয়া ক্লিক কৰি দিব, তো আপোনাৰ ইয়াত দেখিছে ৰখিব, মই আপোনাক দেখাই আছোঁ। ইয়াত আপুনি অ'কে কৰাৰ লগে লগে আপোনাৰ এইখিনি আছে ডাউনলোড এড অন বুলি লিখা হৈ আছে। তো আপুনি কি কৰিব লাগিব, যেতিয়াই আপুনি ইয়াত চুই দিব, তাৰপিছত এই ধৰণে দেখাব। তাৰপিছত আপুনি কি কৰিব লাগিব, আপুনি কমচে কম 9 ছেকেণ্ডমান ৱেইট কৰিব লাগিব। তো আমি অকণমান টাইম ৱেইট কৰি দিছোঁ।
তো গাইছ আপুনি 9 সেকেন্ডমান ৱেইট কৰাৰ পাছত আপুনি এই ধৰণৰ এখন পপ আপ উইন্ডো দেখিবলৈ পাব। তো গাইছ আপুনি এই পপ আপ উইন্ডোখন দেখিবলৈ পাইছে, এখন যি দেখিছে তাত আপুনি গৈ পেলাই ইয়াত চাওক এড টিউববাডি ফৰ ইউটিউব। তো ইয়াত লিখা আছে আপুনি কি কৰিব লাগিব, জাষ্ট এই যি এড দেখিছে এডত ক্লিক কৰি অ'কে কৰি দিব লাগিব। তো গাইছ আমি এডত অ'কে কৰি দিছোঁ। তো গাইছ আপুনি এতিয়া কি কৰিব লাগিব, একো কৰিব নালাগে, জাষ্ট আপুনি এইটো পেজ বাদ দিয়ক, আকৌ দেখা আছে বাৰু যি নহওক অ'কে কৰি দিছোঁ। যেতিয়া আপুনি অ'কে কৰি দিব, মোৰ যিহেতু মানে এড হৈ আছে সেইকাৰণে মোৰ বাৰু নহয় যে আপুনি অলপ তাৰপিছত ডাইৰেক্ট এইটো কাটি দিব। তো কাটি দিব। তো অকণ তাৰপাছত আপুনি আপোনাৰ যদি এবাৰত নাহে আপুনি ট্ৰাই কৰক। তো চাওক মোৰ দুবাৰ কৰি দিয়াৰ কাৰণে মোৰ দুডাল টিউববাডি আহি গৈছে। তো গাইছ চাওক এতিয়া এই দেখিবলৈ পাইছে আপুনি, এই মোৰ কৰ্ণাৰটো দেখিছেনে, একদম এইটো চাওক একদম কৰ্ণাৰত চাওক ওপৰত টিউববাডি মোৰ দুটা ওলাই গ'ল, যিহেতু মই দুটাই দেখোঁ। এইটো চাওক টিউববাডি যিটো চিন টিউববাডি এইটো ওলাই আছে, দেখিবলৈ পাইছে এইটো যি দেখিছে। তো চাওক মানে আপোনাৰ এই ফায়াৰফক্সত টিউববাডিটো ইনষ্টল হৈ গ'ল। আপুনি এটা যেতিয়া কম্পিউটাৰ টিউববাডিৰ যিখিনি সুবিধা লাভ কৰিব পাৰিব বা যিখিনি আপুনি সুবিধা তাত ব্যৱহাৰ কৰিব পাৰিব, তো ইয়াতো আপুনি পাৰিব। তো এইটো যে অকল আপোনাৰ যে হ'ল অনলি খালি আপোনাৰ ফায়াৰফক্স যিটো ব্ৰাউজাৰ হয় এই ব্ৰাউজাৰটোতহে আপুনি ইউজ কৰিব পাৰিব। তো আপুনি বেলেগ এপছত এইটো নেদেখা। আপুনি যদি এই টিউববাডিটো ইউজ কৰিব লগা হয় তেন্তে আপুনি এই এপছটো আপুনি ৰাখি থ'ব। এই এপছটো অহাৰ লগে লগে এইটো ওপৰত যিটো দেখিছে এই টিউববাডি, তো চাওক এই টিউববাডিত আপুনি কি কৰিব, ক্লিক কৰাৰ লগে লগে চাওক টিউববাডিৰ অপশ্যনবিলাক খোল খাইছে। তো ইয়াত আপুনি কি কৰিব পাৰিব আপুনি, তো গাইছ চাওক ইয়াত টিউববাডিটোত মানে এনেকুৱা ফেচিলিটি কিছুমান আছে যিবিলাক আপোনাৰ বহুত প্ৰয়োজন। আমি যিহেতু ইউটিউবাৰক এই বস্তুটো বিৰাট প্ৰয়োজন। তো গাইছ চাওক এইটো দেখিছে আপুনি, ইয়াত টেগ ক'ৰ পৰা বিচাৰিব নালাগে, ইয়াৰ পৰা আপুনি টেগ পাই যাব। তো তাৰপাছত আপুনি কিহৰ ওপৰত ভিডিঅ' বনাব, আপুনি যদি ভিডিঅ' বনাবলৈ যদি টপিক বিচাৰি পোৱা নাই, তো গাইছ ইয়াত চাওক ইয়াত ভিডিঅ' টপিক, ইয়াত আপোনাৰ ভিডিঅ'ৰ টপিক আপুনি চাৰ্চ কৰিব পাৰিব, টপিক আপুনি কিহৰ ওপৰত বনাব। তো ইয়াত আছে আৰু ইয়াত বহুত আছে বেষ্ট টাইমটো আপুনি মানে আপুনি যদি এটা ভিডিঅ' আপলোড দিব কোনখন টাইম সকলোতকৈ বেষ্ট হয় আমাৰ ভিডিঅ'টো যাতে আপলোড দিলে আমাৰ ভিউজ বাঢ়ে। তো গাইছ সেই বস্তুটো আৰু ইয়াত টেগ লিষ্ট, ইয়াত আপুনি বহুত ধৰণৰ ফিচাৰ্ছ কিছুমান পাব যিবিলাক এনেই আপুনি বেলেগ আপুনি মানে এনেই ইউটিউবত সিমানখিনি আপুনি ফেচিলিটি নাপাব, যিটো টিউববাডিটো আপুনি ইউজ কৰিলে পাব। তো আপুনি যদি এজন নতুন ইউটিউবাৰ হয় বা আপুনি পুৰণাই হওক, আপুনি ইউটিউবত গৈ চাৰ্চ কৰক টিউববাডি কি হয় বা কেনেকৈ, আপুনি যদি নাজানে টিউববাডি কি আপুনি ধুনীয়াকৈ আপোনাক সম্পূৰ্ণকৈ বুজাই দিব কেনেকৈ ধৰণে ইউজ কৰিব লাগে। তো গাইছ চাওক আৰু যদি আপুনি যদি এতিয়ালৈকে যদি এই ভিডিঅ'টো যদি ভাল পাইছে, তো আপুনি যদি এজন ইউটিউবাৰ, এজন অসমৰে ইউটিউবাৰ, তো গাইছ মোকো অলপ হেল্প কৰক এজন অসমৰ ইউটিউবাৰ হিচাপে। আৰু যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ মই এনেকুৱা ইউটিউবৰ লগত মানে ইউটিউবত আমাৰ যিবিলাক প্ৰয়োজন তেনেকুৱা ধৰণৰ কিছুমান মই আপোনালোকৰ মাজত টিপছ এণ্ড ট্ৰিক্স আৰু লগতে কিবা লৈ আহি থাকোঁ। আৰু আমি ইউটিউবত কেনেকৈ আমাৰ কিছুমান বিশেষ ফিচাৰ্ছ কিছুমানৰ ওপৰত কথা কওঁ মই বা আপোনালোকক সন্মুখত ডাইৰেক্ট প্ৰুফ দেখাওঁ। আৰু মানে মই কি কৰোঁ, কিছুমান আমাক লাগতিয়াল এপছৰ ৰিভিউ কৰোঁ। আৰু লগতে মই গাইজ ভাবি আছোঁ, আমাৰ যিহেতু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। আপোনালোকে যদি অসমীয়াত যদি টেক নিউজ শুনিবলৈ মন আছে তেতিয়াহ'লে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থওক। মই অতি সোনকালে মোৰ এই চেনেলটোত আৰিফ ৰিমিক্স ভিডিঅ' নামৰ অসমীয়া চেনেলটোত টেকন'লজিৰ ওপৰত যিবিলাক নিউজ আহে, তো আজি এইটো মোবাইল লঞ্চ হ'ল বা হোৱাটছআপৰ এইটো নতুন আপডেট আহিছে, তো এনেকুৱা ধৰণৰ মানে লাগতিয়াল নিউজ কিছুমান মোৰ চেনেলত পাই থাকিব টেকন'লজিৰ ওপৰত। আৰু যদি গাইজ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰি দিয়ক আৰু তলত কমেণ্ট কৰক। আৰু গাইজ মই এটা কথা ভাবি আছোঁ যে কি এই ভিডিঅ'টোত আপুনি যদি আপোনালোকে যদি লাইক কৰে 100টা লাইক যিদিনাই হ'ব। আৰু লগতে আপুনি কি কৰিব লাগিব যে, তো গিভআৱে এটা আনিছোঁ, মই গিভআৱেটো আনিছোঁ মানে এটা মোবাইল ৰিচাৰ্জ কৰিম, মানে চিম্পুল। আৰু যদি মোৰ চেনেলটো যেতিয়া অকণ গ্ৰ' হ'ব বা 1000 ছাবস্ক্ৰাইবাৰ হ'ব, তো তেতিয়া মই আপোনালোকৰ মাজত বহুত কিবাকিবি মানে গিভআৱে আনি থাকিম। তো এতিয়া বৰ্তমান কি কৰিব লাগিব, আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু লগতে প্লাছ আপুনি মোৰ ভিডিঅ'টো লাইক কৰিব লাগিব। আৰু এটা কি কৰিব লাগিব, ভিডিঅ'টো বেলেগলৈ শ্বেয়াৰ কৰিব লাগিব, বেলেগে চাবৰ কাৰণে, জানিবৰ বাবে। আৰু এটা ৰেণ্ডম আপুনি মানে যি মন যায় তাকে এটা তলত কমেণ্ট কৰক। ধৰি লওক ভিডিঅ'টো ভাল লাগিছিল, নাইচ লিখক, ভাল লিখক, কিবাকিবি লিখক। কাৰণ আৰু তাৰ পাছতে মই এই ভিডিঅ'টো আজি কিমান তাৰিখ, আজি হৈ গ'ল আপোনাৰ 8 তাৰিখ, তো এপ্ৰিল 8 তাৰিখ। তো সিমাহলৈ নৰওঁ মানে আপোনাক 10-15 দিনৰ ভিতৰত মই গিভআৱেটো দিম। তো গিভআৱেটো কি দিম, ধৰি লওক 100 টকাৰ মোবাইল ৰিচাৰ্জ, আপোনাৰ যি চিমেই নহওক, আপুনি যোনজন আমাৰ উইনাৰ হ'ব তেওঁক মই 100 টকাৰ মোবাইল ৰিচাৰ্জ দিম। আৰু যোনজন ছেকেণ্ড হ'ব তেওঁক 50 টকাৰ মোবাইল ৰিচাৰ্জ দিম। আৰু আপুনি ৰেণ্ডমলি কমেণ্ট কৰিব লাগিব। আৰু যিজন উইনাৰ হ'ব তেওঁ আমাৰ ছাবস্ক্ৰাইবাৰ হ'ব লাগিব। আৰু যদি তেওঁ আমাৰ এই চেনেলটো যদি ছাবস্ক্ৰাইব নকৰে তেন্তে হ'লে
তেওঁ গিভ আৱেটো নাপাব তো গাইছ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক তো গাইছ আজিলৈ ইমানেই জয় হিন্দ জয় আই অসম আশা কৰোঁ সকলোৰে দিনবোৰ ভালে কুশলে যাওক ধন্যবাদ তো গাইছ এই যিটো ফায়াৰফক্স ব্ৰাউজাৰ হয় এই ফায়াৰফক্সটো আপুনি ক'ৰ পৰা ডাউনলোড কৰিব পাৰিব তো চিম্পল আপুনি তো মোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে তাত গৈ পেলাই আপুনি চাব পাৰে আৰু মোক ফেচবুক ইনষ্টাগ্ৰাম টুইটাৰ সকলোতে ফ'ল' কৰক কাৰণ মই তাত কিছুমান নতুন মোৰ ভিডিঅ' আপডেট কিছুমানৰ মানে থাম্বনেইল কিছুমান তাত মই দি থাকোঁ তো আপুনি চাব মোক ফ'ল' কৰিব পাৰে মই লিংকটো দিয়া আছে আৰু এতিয়া চাওক এতিয়া আপুনি কেনেকৈ ডাউনলোড কৰিব তো গাইছ এইটো দেখিছে যি প্লে' ষ্ট'ৰ এই প্লে' ষ্ট'ৰত আপুনি জাষ্ট যাওক তো তাত গৈ আপুনি চাৰ্চ কৰক ফায়াৰফক্স বুলি আপুনি যেতিয়া চাৰ্চ কৰিব আপোনাৰ ওচৰত এই ধৰণে এখন নতুন অপেন হ'ব গাইছ দেখিছে আপুনি এইটো যি ব্ৰাউজাৰটো আহি গৈছে ফায়াৰফক্স ব্ৰাউজাৰ ফাৰ্ষ্ট এণ্ড প্ৰাইভেট তো গাইছ চাওক 100 মিলিয়ন ডাউনলোড আছে মাই গড চাওক 4.4 ৰেটিং আছে চাওক কিমান মজা তো গাইছ আপুনি যেনেকৈ কিবা ক্ৰোম ব্ৰাউজাৰ ইউজ কৰে বা ইউচি ব্ৰাউজাৰ বা অপেৰা মিনি এনেকৈ বহুত ধৰণৰ ব্ৰাউজাৰ ইউজ কৰে তো এইটো ইউজ কৰিব পাৰি তো এইটো সাধাৰণতে আমাৰ লেপটপ বা আমাৰ কম্পিউটাৰত থাকেই ফায়াৰফক্সটো আমি ইউজ কৰোঁ বাৰু তো গাইছ চাওক এইটো আপুনি এপাক গৈ ডাউনলোড কৰি ল'ব তো গাইছ ব'লক তেন্তে হ'লে আমি আগবাঢ়োঁ